মামা কথা নুশুনা হৈছে আজিকালি ছোৱালীকেইজনী। মামা কথা শুনিব লাগিব, মামা কথা নুশুনিলে বেয়া কথা নহয়। ৰাস্তা যাব লৈছে, গুণ্ডি গুণ্ডি হৈছে, ডাঙৰ ছোৱালী হৈছে, কথা শুনিব লাগে ন। আলু লাডুটো টপ গ'ল, লাডুটো টপ গ'ল, আলু কথা শুনিবা, মামা কথা শুনিবা, গুণ্ডি হৈছে, টপ কৰি থাকা দেই মা, বাস্কেটটোত টপ কৰি থাকা, বাস্কেটত টপ কৰিবা। এহু কৰি দিছা, মামা চফা কৰিবলগীয়া হৈছে, মামা কাপোৰত এহু কৰি দিছে। আৰু হ'ল এইগৰাকী, এইগৰাকী আকৌ আহিবলৈ লৈছে। এইগৰাকী মানে হ'ল নতুনকৈ আলহী। এইগৰাকীৰ চকুটো কোনোবাই খোচ মাৰি দিলে, মিনছ এই ঘায়েল কি ঘায়েল হে, এই ঘৰ পে আ ৰহি হে তো উসকো কোই আঁখ মে, উসকো থোড়া সা আঁখোঁ মে মাৰ দিয়া হে, উসকে আঁখোঁ কা প্ৰব্লেম হো ৰহি হে, ইসিলিয়ে হম লোগ কা ঘৰ মে আ ৰহি হে, এই মেহমান হে। তো জীৱ জন্তু কেট হম লোগ কা ঘৰ মে আতা হে, ক্যা কৰে হম উসকো ভাগা ভি নহীঁ সকতে হে, কোই কুছ ভি নহীঁ কহ সকতে হে, ক্যা কৰোঁ, হে না। তুম লোগ কো ভি রেস্কিউ কিয়া হুয়া, মামা কো তো রেস্কিউ কিয়া হে, তো মামা নে বচ্চা দে দিয়া হে, তোমারা পহলা ভাই মর গিয়া, আর তুম লোক আ গই ছোটে মে, ছোটি সি উমর মে মামা চল বেসি, আবি বড়ি হড়ি হে না, মনে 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 লাডু আলু। গনগল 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 আলু লাডু কোন মা কোন মা কোন কোনটো আলু কোনটো লাডু, লাডু লাডু লাডু, চিনি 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 চিনি। আচ্ছা কোন যুদ্ধত আগ, কোন যুদ্ধত হাৰিব, কোন হাৰিব, কোন জিকিব, কোন জিকিব, কোন অ আলু হাৰিলেহে দেখোন, কোন জিকিলে, কোন জিকিলে, কোন জিকিলে, মা জিকিলে, মা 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 আলু মা জিকিলে, লাডু মা জিকিলে, কাইজল মা কি কাইজল কি কাইজল কি কাইজল কি কাইজল কি কাইজল কি কাইজল, মাকক দেখুয়াছে, মাকক ছি ছি মাকক দেখাইছে, মাকক দেখিয়াছে, খালি মাকক খেলি দেখাইছে, মাকক খেলি দেখাইছে, মাকক যুদ্ধ কৰি দেখাইছে, মামা কোন মা, অ ধুম হাতী আহিছে, ধুম হাতী আহিছে, ধুম হাতী আহিছে, হাতী আহিছে, হাতী আহিছে, মা হাতী আহিছে, লাগি গইল ঘোড় যুদ্ধ দুয়ো মহাবীরে, হে রাম রাম লাগি গইল, লাগা ঘোড় যুদ্ধ দুয়ো মহাবীরে, চাও চাও সেইফালে চাও, ধুম কৰিছে, হাতী আহিছে নেকি চাওঁ, চাওঁ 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 চাওঁ, আমি পথাৰত চাওঁ, ধুম কৰিছে, পথাৰত চাওঁ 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 চাওঁ, হাতী আহিছে নেকি, ধুম কৰিছে, ধুম কৰিছে, ধুম কৰিছে, আমাৰ ধুম কৰিছে, লাডু আলু হাতী আহিছে নেকি মা, আমি হাতী আহিছে চাম চাম, হা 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 হা, সেইফালে চাম, পিছফালে চাম, পিছফালে চাম চাম, ক'ব নোৱাৰি নহয়, সেইদিনা হাতী এটা দেখিছিলোঁ কালি, এয়া হ'ল আমাৰ পিছফালখন, সেইখিনিতে হাতী থাকে, চাচি গছ আছে, আজিকালি ভয় লগা হ'ল, বহুত হাবি হৈ গ'ল, এইবোৰ জংঘল পূৰা বাঁহ আছে, সেইখিনিতে হাতী থাকে, আৰু এই ওচৰতে আহি পেলাই তামোল গছবোৰ ভাঙে, তামোল গছবোৰ ভাঙে আৰু হাতী আহে, মানে দুটা হাতীটো ৰেগুলাৰ থাকে, আজিতো দেখাব পৰা নাই, মই ৰেকৰ্ড কৰিছিলোঁ কিন্তু খুব ব্লাৰ টাইপৰ হৈ গ'ল, মানে হেৰিত নাহে, জুম কৰি দিলোঁ অকণমান, মানে লৰে কাৰণে মই ভিডিঅ'টো ডিলিট কৰি দিলোঁ,
এতিয়া হাতি চাবা নিমা, হাতি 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 এইকেইটা আমাৰ ডাঙৰ হাতি, এই দুটা আমাৰ ডাঙৰ হাতি, এইয়া যুদ্ধ কৰিছে আমাৰ ডাঙৰ হাতীয়ে, এইয়া